Hello viewers, thank you for joining here. Myself Ratnajit, you are watching Inspiration Assamese. So Adre 2.0 itimodhye exam hek hoi goise. Joa deobare apunar eta exam high secondary level or hoi gol aru aji apunar graduation level or exam eta hoi goise logote grade 3 level or driver or ji post asile tar exam o hoise aji hoi goise. Etia grade 4 or exam to baki ase. অবশ্যে ক্যান্ডিডেটসকলৰ ভালৰ পৰা মই যথেষ্টখিনি ৰিকুৱেষ্ট লাভ কৰিছিলোঁ এটি এক্সপেক্টেড কাট অফৰ ভিডিঅ' আপোনালোকৰ মাজত পাব্লিছ কৰাৰ কাৰণে আৰু আজি সেয়েহে এই এনালাইচিছ ভিডিঅ'টো আপোনালোকৰ মাজত লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চালে নিশ্চয় এডিআৰিৰ এইবাৰ কাট অফ কেনেকুৱা থাকিব পাৰে কিমান নম্বৰ পালে আচলতে আপোনালোকৰ এডিআৰি ক্ৰেক কৰাত আচলতে চান্সেছ আহিব পাৰে সেইখিনি কথা খুব বিতংকৈ ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব অৱশ্যে এডিআৰি 2.0 আমি যদিহে ক'বলৈ যাওঁ হাই ছেকেণ্ডাৰী লেভেলৰ যিটো এক্সাম হাই ছেকেণ্ডাৰী লেভেলৰ এক্সামৰ ওপৰতো আমি আজি কাট অফ প্ৰেডিকশ্যন কৰিম লগতে আজি হৈ যোৱা আপোনাৰ গ্ৰেজুৱেশ্যন লেভেলৰ এই এক্সামটোৰ ওপৰতো কাট অফ প্ৰেডিকশ্যন কৰিম আজিও পেপাৰখন ইজি টু মডাৰেট আছিলে আৰু লগতে হাই ছেকেণ্ডাৰী পেপাৰখন অকণমান ইজি আছিলে যদিও হাই ছেকেণ্ডাৰী পেপাৰখনত আজিৰ এক্সামতকৈ কাট অফ কিছু হাই থাকিব পাৰে কিন্তু অভাৰঅল যদি আমি চাবলৈ যাওঁ হাই ছেকেণ্ডাৰীৰ ক্ষেত্ৰতো হাই ছেকেণ্ডাৰী লেভেলৰ যিটো এক্সাম হৈ গৈছে সেইটো এক্সামতো কাট অফ আচলতে ইমান বেছি হাই নাযায় যিমান বেছি আচলতে ৰুমাৰ্ছ ফলি আহিছে যে এইবাৰ কাট অফ যথেষ্টখিনি হাই যাব অৱশ্যে হাই ছেকেণ্ডাৰী এক্সামৰ ক্ষেত্ৰতো কাট অফ ইমান বেছি হাই যোৱা চান্সেছ যথেষ্টখিনি কম ইয়াৰ কেইটামান ডাঙৰ ৰিজন আছে সেই ৰিজনকেইটাও আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ আৰু পোনপ্ৰথমে যদি আপোনালোকে চাবলৈ যায় হাই ছেকেণ্ডাৰীৰ ক্ষেত্ৰত আপোনাৰ এইবাৰ কাট অফ কমা মেইন চান্সেছ হৈছে পেপাৰখন ইজি টু মডাৰেট আছিলে যাৰ ফলত কি হৈছে মেক্সিমাম কেণ্ডিডেটে আচলতে ইজিখিনিতো ভালকৈ কৰিলে কিন্তু মাজতে আপোনাৰ লেংদি কুৱেশ্যন বহুত আছিলে আপুনি ৰিজনিঙৰ যদি কুৱেশ্যনছখিনি চাবলৈ যায় বা মেথছৰ কুৱেশ্যনছখিনি যদি চাবলৈ যায় আচলতে যথেষ্টখিনি এনেকুৱা কুৱেশ্যনছ আহিছিলে যিখিনি বহুত লেংদি হৈছিলে বহুত টাইম লৈছে আচলতে যাৰ ফলত সময় বহুখিনি আচলতে দিগদাৰ হৈছে কেণ্ডিডেটসকলৰ আৰু নিগেটিভ মাৰ্কিঙৰ যিহেতু ব্যৱস্থা আছিলে নিগেটিভ মাৰ্কিং যিহেতু 0.25 আছে গতিকে নিশ্চয় এই নিগেটিভ মাৰ্কিঙেও কাট অফ কমাৰ ক্ষেত্ৰত আপোনালোকক যথেষ্টখিনি হেল্প কৰাব এতিয়া আহিছোঁ আমি মেইন টপিকটোলৈকে জেনেৰেল কেটেগৰীৰ কাৰণে এডিআৰ 2.0 হাই ছেকেণ্ডাৰী লেভেলৰ যিটো এক্সাম হৈ গৈছে তাৰ কাট অফ কেনেকুৱা হ'ব পাৰে জেনেৰেল কেটেগৰীৰ কাৰণে আমি যদি অভাৰঅল চাবলৈ যাওঁ এইবাৰ পেপাৰখন যিহেতু ইজি টু মডাৰেট আছিলে হাই ছেকেণ্ডাৰী লেভেলৰ কাৰণে গতিকে মই জেনেৰেল কেটেগৰীৰ কাৰণে 105 যিখিনি কেণ্ডিডেটৰ থাকিব তেওঁলোকে আচলতে নেক্সট চেপ্টাৰৰ কাৰণে কোৱালিফাইড হ'ব যেন মোৰ অনুমান হৈছে কাৰণ যিহেতু আপোনাৰ নিগেটিভ মাৰ্কিং ছিষ্টেমটো আছে আৰু 100% এটেম সকলোৱে যিহেতু কৰা নাই গতিকে ইয়াত 105 যদিহে থাকে জেনেৰেল কেটেগৰীৰ কাৰণে তেতিয়াহ'লে নিশ্চয় কাট অফ ক্লিয়াৰ কৰাৰ কাৰণে তেওঁলোক সক্ষম হ'ব এতিয়া আহিছোঁ OBC কেটেগৰীৰ কাৰণে OBC কেটেগৰী আৰু জেনেৰেল কেটেগৰীৰ মাজত ইমান বেছি গেপ নাথাকিব কাৰণ আপোনালোকে নিশ্চয় গমেই পায় যে এতিয়া কম্পিটিশ্যন যথেষ্টখিনি হাই হৈছে যিহেতু গতিকে 102 বা 101 প্লাছ যিখিনি কেণ্ডিডেটৰ OBC কেটেগৰী থাকিব হাই ছেকেণ্ডাৰী লেভেলৰ যিটো এক্সাম সেই এক্সামটোত আচলতে তেওঁলোকৰ কাট অফ ক্ৰেক কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি চান্সেছ আছে এতিয়া আহিছোঁ SC কেটেগৰীৰ কাৰণে চিডিল কাষ্ট কেটেগৰীৰ কাৰণে আচলতে 95 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব তেওঁলোকৰ হাই ছেকেণ্ডাৰী লেভেলৰ নেক্সট চেপ্টাৰৰ কাৰণে কাট অফ ক্ৰেক কৰাৰ চান্সেছ যথেষ্টখিনি আছে এতিয়া আহিছোঁ ST প্লেইন কেটেগৰীৰ কাৰণে ST প্লেইন কেটেগৰীৰ ক্ষেত্ৰত 92 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব তেওঁলোকৰ যথেষ্টখিনি চান্স থাকিব কাৰণ তেওঁলোকৰ ৰিজাৰ্ভেশ্যনৰ যিহেতু ভালেখিনি পথ থাকে গতিকে নিশ্চয় 92 প্লাছ থকা কেণ্ডিডেটখিনিৰ এইবাৰ এডিআৰ 2.0 নেক্সট চেপ্টাৰত যোৱাৰ কাৰণে চান্সেছ যথেষ্টখিনি দেখা পোৱা গৈছে এতিয়া আহিছোঁ ST হিল কেটেগৰীৰ কাৰণে ST হিল কেটেগৰীত 85 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব তেওঁলোকৰ চান্সেছ যথেষ্টখিনি আছে আনহাতে PWD কেটেগৰীৰ ক্ষেত্ৰত হাই ছেকেণ্ডাৰী লেভেলত যিখিনি কেণ্ডিডেটৰ আচলতে 70 প্লাছ থাকিব তেওঁলোকৰ যথেষ্টখিনি চান্সেছ আছে এতিয়া আহিছোঁ আজিৰ এক্সামটোলৈকে আজিৰ এক্সাম যিহেতু পেপাৰ ইজি টু মডাৰেট আছিলে গতিকে আজিৰ ক্ষেত্ৰত কাট অফ অকণমান হাই থাকিব কাৰণ আচলতে আমি যদি অভাৰঅল চাবলৈ যাওঁ কেণ্ডিডেটৰ সংখ্যা যথেষ্টখিনি কম যদিও পেপাৰখনত আচলতে আপোনাৰ যিখিনি কেণ্ডিডেটে আজি এক্সাম এপিয়াৰ হৈছে তেওঁলোকে আচলতে যথেষ্টখিনি হাৰ্ডৱৰ্ক কৰি পেলাই এক্সাম এপিয়াৰ হৈছিলে গতিকে কাট অফ ইমান বেছি হাই নগ'লেও আচলতে এটা মডাৰেট লেভেল কাট অফেই থাকিব আজিৰ ক্ষেত্ৰতো অৱশ্যে আজিৰ পেপাৰখনতো এনেকুৱা হৈছে যথেষ্টখিনি লেংদি কুৱেশ্যন দেখা পোৱা গৈছিলে আৰু যাৰ ফলত কেণ্ডিডেটসকলে বহুখিনি এনেকুৱা কেণ্ডিডেটছ আছে যিসকলে আচলতে টাইম মেকআপ কৰাব নোৱাৰিলে আজিৰ পেপাৰখনত গতিকে কাট অফ এটা মডাৰেট লেভেলত থাকিব যেন মোৰ অনুমান হৈছে আৰু জেনেৰেল কেটেগৰীৰ ক্ষেত্ৰত আমি যদি অভাৰঅল চাবলৈ যাওঁ আজিৰ পেপাৰখন যিহেতু অকণমান লেংদি আছিলে আৰু
যথেষ্টখিনি টাইম খাইছে পেপাৰখনে আজিৰ কেণ্ডিডেটখিনিৰ মাজত। গতিকে জেনেৰেল কেটেগৰীৰ কাৰণে আপুনি যদি খুব ভালকৈ এনালাইচিছ কৰে, বা মই ব্যক্তিগতভাৱে যিখিনি এনালাইচিছ কৰিছোঁ তাৰ ভিতৰত 125 প্লাছ যদিহে থাকে, তেতিয়াহ'লে 100% নিশ্চিত বুলি ক'ব পাৰি সেইজন প্ৰাৰ্থীৰ কাৰণে, যিহেতু নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থাও আছে আৰু পেপাৰখন কিছু লেন্দি আহিছিলে। গতিকে 125 প্লাছ কেটেগৰীৰ কাৰণে কাট অফ যোৱা চান্সেছ যথেষ্টখিনি আছে। এতিয়া অ' বি চি কেটেগৰীৰ কাৰণে আহিছোঁ। অ' বি চি কেটেগৰীৰ 115 প্লাছ যিখিনি কেটেগৰী কেণ্ডিডেটৰ থাকিব, তেওঁলোকৰ আচলতে ক্ৰেক কৰা যথেষ্টখিনি চান্স আছে নেক্সট যি আপোনাৰ এক্সাম হ'ব, নেক্সট এক্সামৰ কাৰণে বা নেক্সট আপোনাৰ ভাইভা বা কম্পিউটাৰ টেষ্টৰ কাৰণে তেওঁলোকৰ কাট অফ ক্লিয়াৰ কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি চান্সেছ আছে। এছ চি কেটেগৰীৰ কাৰণে যদি আমি চাবলৈ যাওঁ, 105 প্লাছ বা 106 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব, তেওঁলোকৰ আচলতে এইবাৰ কাট অফ ক্ৰেক কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি চান্সেছ আছে। এছ টি প্লেইন কেটেগৰীৰ কাৰণে যদি চাবলৈ যাওঁ, 100 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব আজিৰ এই পেপাৰখনত, তেওঁলোকৰ আচলতে কাট অফ ক্ৰেক কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি চান্সেছ আছে। ঠিক তেনেদৰে এছ টি হিল কেটেগৰীৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ, 95 প্লাছ বা 90 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব, তেওঁলোকৰ যথেষ্টখিনি চান্সেছ আছে, কাৰণ এছ টি হিলৰ কেণ্ডিডেটৰ সংখ্যা যথেষ্টখিনি কম, আপোনালোকে নিশ্চয় জ্ঞাত। এতিয়া আহিছোঁ পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে। পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেটছখিনিৰ কাৰণে আচলতে আপোনাৰ 80 প্লাছ যিখিনি কেণ্ডিডেটৰ থাকিব, তেওঁলোকৰ এইবাৰ নেক্সট যি আপোনাৰ ভাইভা কম্পিউটাৰ টেষ্ট আছে তাৰ কাৰণে আচলতে কাট অফ ক্ৰেক কৰাৰ ক্ষেত্ৰত 80 প্লাছ থকা কেণ্ডিডেটখিনি যথেষ্টখিনি চান্সেছ আছে। আজিৰ এই কাট অফ এনালাইচিছ ভিডিঅ'টো আপোনালোকৰ মাজত আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোকৰ আজিৰ ৰেডিয়াৰী এক্সাম ভাল হৈছে। নিজৰ নিজৰ মাৰ্কসমূহ কমেণ্ট বক্সত আচলতে জানিবলৈ দিব। আশা কৰিছোঁ অনাগত দিনত এটি প্ৰপাৰ এনালাইচিছ ভিডিঅ' যাতে আপোনালোকৰ মাজত লৈ আহিব পাৰোঁ। যদিহে আপোনালোকে নিজৰ নিজৰ আচলতে কিমান প্ৰেডিকশ্যন মাৰ্কসমূহ যদিহে কমেণ্ট বক্সত দাঙি ধৰে, তেতিয়াহ'লে নেক্সট যিটো আপোনালোকৰ কাট অফ এনালাইচিছ ভিডিঅ' সেইটো নিশ্চয় এটি প্ৰপাৰ কাট অফ এনালাইচিছ ভিডিঅ' আপোনালোকৰ মাজত প্ৰকাশ কৰিবলৈ সক্ষম হ'ম। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৱে আপোনালোকৰ যি কনফিউজন আছিলে কনফিউজন দূৰ কৰিছে। অনাগত দিনত এনেকুৱা ধৰণৰ ভিডিঅ' যদিহে পাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব। আৰু আপোনালোকক মই এটি কথা জানিব দিব বিচাৰোঁ যে এইটো যি এনালাইচিছ এডিআরই 2.0 কাট অফ এনালাইচিছ, মই সম্পূৰ্ণ ব্যক্তিগত এনালাইচিছ হয়। মই নিজে যিহেতু পৰীক্ষাত এপিয়াৰ হৈছিলোঁ, মই দুয়োখন পেপাৰ এপিয়াৰ হৈ পেলাই মোৰ নিজৰ যি এক্সপিৰিয়েঞ্চ বা মোৰ লগৰ মোৰ যিমানখিনি আছে সকলোৰে যি ব্যক্তিগত এক্সপিৰিয়েঞ্চ, সেই ব্যক্তিগত এক্সপিৰিয়েঞ্চৰ ওপৰত ডিপেণ্ড কৰি পেলাই মই এই এনালাইচিছ ভিডিঅ'টো আপোনালোকৰ মাজত আগবঢ়াইছোঁ। যদিহে আপোনালোকৰ ব্যক্তিগত যি মতামত, সেই মতামতৰ লগত যদিহে এই ভিডিঅ'টোৰ লিংক নাথাকে বা মিল নাথাকে, তেতিয়াহ'লে এই ক্ষেত্ৰত মই কোনো দায়ী নহয়, আৰু মোৰ সম্পূৰ্ণ ব্যক্তিগত এনালাইচিছে আপোনালোকৰ মাজত মই দাঙি ধৰিছোঁ। নিজৰ নিজৰ আপোনালোকৰ যি ব্যক্তিগত এনালাইচিছ আছে, আপোনালোকে কিমানমান কাট অফ যোৱা যেন অনুমান কৰে, সেই ক্ষেত্ৰত মই আপোনালোকৰ নিজৰ নিজৰ মতামতসমূহ জানিব বিচাৰিম কমেণ্ট বক্সত, যাতে আপোনালোকে নিজৰ নিজৰ মতামতসমূহ দাঙি ধৰে। ধন্যবাদ জনাইছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে। থেংক ইউ ফৰ ৱাচিং।